হেল্ল' এভৰিৱান, আজি মই প্ৰথমবাৰৰ কাৰণে জুৱেলাৰী বনাবলৈ গৈ আছোঁ। ফেব্ৰিকৰ জুৱেলাৰী DIY। জুৱেলাৰীটো বনাওঁতে মই MDF বৰ্ডৰ টুকুৰা, তাৰপিছত কাপোৰৰ এটুকুৰা সেনেকৈ লৈ লৈছোঁ। এই কাপোৰৰ টুকুৰাটো গামোচাৰ ডিজাইনৰ আছিলে, সেইকাৰণে মই বহু দিনৰে পৰা একচুৱেলি 2 yearsমান হৈ গ'ল মোৰ লগত এনেকৈ আছিলে। মই ব্যৱহাৰ ক'ত কৰিম কেনেকৈ কৰিম ভবা নাছিলোঁ, কিন্তু আজি ব্যৱহাৰ হৈ যাব। কিছুমান পেলনীয়া বস্তুবোৰ মোৰ কামত লাগিব বুলি মই তেনেকৈ সাঁচি ৰাখোঁ, আৰু হয় কেতিয়াবা নহয় কেতিয়াবা এই বস্তুটো কামত লাগিয়ে যায়। MDF বৰ্ডটো আছিল 2.5 x 2.5 ইঞ্চৰ হয়। এনেকৈ মই গোটেই চাইডে ফেব্ৰিকেটৰ গ্লুটো লগাই লৈছোঁ, হাতৰ লগতে মই মিক্স কৰি দিছোঁ, তেতিয়া বেছি আঠাৰ প্ৰয়োজন নহয়। আৰু এনেকৈ মই চাৰিওটা চাইডে লগাই দিছোঁ। তাৰপিছত মই কাপোৰটো ইয়াতে পেষ্ট কৰি দিম। প্ৰথমবাৰৰ কাৰণে এনেকৈ জুৱেলাৰী ট্ৰাই কৰিবলৈ গৈ আছোঁ, চ' বেয়া হ'ব পাৰে, ফিনিচিং ভাল নহ'ব পাৰে, তো আপোনালোকে বেয়া নাপাব। ইয়াতে এটা মই বহুত ডাঙৰ মিষ্টেক কৰি দিছিলোঁ। এই মই যে কণাটো কাটি আছোঁ, এনেকৈ কণাটো একচুৱেলি কাটিব নালাগিছিলে। মই সেইটো ভুল কৰি দিলোঁ, কাৰণ কণাটো কটাৰ পিছত যিটো কণাটো আছিলে যে সেইটো গোটেইখিনি আঠা লগাই দিয়াৰ পিছত কণাটো মানে বেয়া হৈ ওলাই গৈছে। তো সেইটো ভুল মোৰ মিষ্টেক হৈ গ'ল। তো নেক্সট টাইমৰ পৰা যদি মই এনেকুৱা বনাওঁ তেতিয়াহ'লে মই সেইটো শিকি ল'ম যে মই কণাটো কাটিব নালাগে। এনেকৈ মই গোটেইখিনি পিছফালে আঠা মাৰি দিছোঁ। তাৰপিছত মই পিছফালে আকৌ এটা সৰু ৰঙা কাপোৰৰ টুকুৰা এটা লৈ আঠা লগাই দিম। আঠাটো লগাওঁতে অকণমান কাপোৰটো লগাব দিগদাৰ হৈছিলে, কাৰণ কাপোৰটো গপচ আছিলে, সেইটো কাৰণে অলপ দিগদাৰ হৈছিলে। কিন্তু অকণমান ধৰি থকাৰ পিছত আঠাটো ভালদৰে লাগি গৈছে। এয়া যিটো জুৱেলাৰীৰ গলৰ মানে নেকলেছটো সেইটো কমপ্লিট হৈ গ'ল। এবাৰ মই কাণফুলি বনাম। কাণফুলিও ছেম তেনেকুৱাই। ইয়াতো মই কোণা 4টা কাটি লৈছিলোঁ, সেইকাৰণে ইয়াতো বহুত বেছি মোৰ প্ৰব্লেম হৈ গৈছিলে। তো কাণফুলৰ চাইজ হিচাপত মই এনেকৈ কাটি লৈছোঁ কাপোৰৰ টুকুৰাকেইটা। তাৰপিছত মই আঠা লগাই কভাৰ আপ কৰি দিলোঁ। এয়া দেখিছেনে, ইয়াতো মই ছেম ভুলে কৰিছোঁ। চ' আপোনালোকে তেনেকুৱা ভুল নকৰিব যদি কোনোবাই বনাব বিচাৰে। একদম ইজি হয় বনোৱা প্ৰচেছটো, কিন্তু কিছুমান সৰু সৰু ভুলে মানে গোটেই লুকছটো বেয়া কৰি দিয়ে। চ' তেনেকুৱা ভুল নকৰে যাতে। এয়া প্ৰায় মেইন কামটো কমপ্লিট হৈ গ'ল। তাৰপিছত মই ইয়াতে আৰু এটা বস্তু ব্যৱহাৰ কৰিম, সেইটো হ'ল কৰিছিল। তো ফাৰ্ষ্ট টাইম মই এইটো ব্যৱহাৰ কৰিবলৈ গৈ আছোঁ। মই বহুত দিনতে ভাবিছিলোঁ যে মই ইয়াৰিং বনালে কেতিয়াবা এই বস্তুটো ব্যৱহাৰ কৰিম, মানে বহুত বেছি ভাল লাগে এই বস্তুটো কিবা এটা। চ' মই সেইকাৰণে কিনি আনি থৈ দিছিলোঁ। চ' আজি এইটো কামত আহি গ'ল। বগা সূতাৰে এনেকৈ গোটেই এই তলৰ ছাইডখিনিত বান্ধি দিম। এয়া দেখিছেনে, প্ৰথমতে মই জাম্পিং লগাম চাম বুলি ভাবিলোঁ, কিন্তু জাম্পিং লগালে মানে সৰু আছিলে, মই যিটো জাম্পিং আনি থৈ দিছিলোঁ সেইটো কাৰণে নহ'ল। সেইকাৰণে মই ভাবিলোঁ সূতাৰে বান্ধি দিওঁ, তো সেইটোও বেয়া নালাগিব, সেইকাৰণে মই এই গোটেইকেইটা সূতাৰে বান্ধি দি দিছোঁ। ছেম ইয়াতে নেকলেছত যেনেকৈ মই সূতাৰে বান্ধি এই তলৰখিনি বনাই দিছোঁ, কাণফুলিকেইটাতো মই এনেকৈ কৰিম। তলৰ ছাইডখিনিত অকল কৰিছিল বান্ধি দিম। নেকলেছটোত অকল কৰিছিলটো অলপ কম হৈ আছিলে, তো আৰু অলপ মই বঢ়াই দিলোঁ। কাণফুলিযোৰো কমপ্লিট হৈ গ'ল। 3টাকৈ কৰি মই তলত লগাই দিছোঁ। অকণমান হয়তো সূতাবোৰৰ কাৰণে বেয়া দেখি আছে, মই ক'ব নোৱাৰোঁ ফাৰ্ষ্ট টাইম হিচাপত কেনেকুৱা হৈছে, আপোনালোকে জনাবচোন। তাৰপিছত কাণফুলিৰ মই এই পিছফালে যিটো থাকে কি কয় বা সেইটো পাহৰিলোঁ নহয়, সেইটো মই লগাই দিলোঁ। এইটো চাগে ইয়াৰিং পিন বুলি ক'ব নেকি, নাজানো বাৰু। মই তাৰপিছত এইটো লগাই দিওঁ। এয়া কমপ্লিট হৈ গ'ল। মই এইটো ডলিটো লগাই দিছোঁ ৰঙা কটন সূতাৰে, মানে এংকৰ সূতা যে থাকে সেইটো সূতাৰ লগত বনাইছিলোঁ, কিন্তু এইটো সৰু হৈ গ'ল। ডলিটো সৰু হৈ যোৱাৰ কাৰণে মই পিছত আকৌ 3টাকৈ মণি লগাই দিছিলোঁ 2টা ছাইডে ডলিৰ মাজেদি, আৰু নেকলেছটোৰ ওপৰতে। এয়া এইটো হৈছে কমপ্লিট ফটোটো। কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। আজিলৈ আহিছোঁ, বাই বাই।